কীৰ্তি কমল বৰাৰ আজি এনকাউণ্টাৰ অবৈধ এনকাউণ্টাৰ সেইটো প্ৰমাণিত হ'ল। গতিকে হিমন্ত বিশ্ব শৰ্মাই যে অসমৰ মানুহক গুলিয়াইছে, অসমৰ মানুহক যে অবৈধ এনকাউণ্টাৰ কৰিছে, এই কথাটো এই কথাতে প্ৰমাণ কৰিলে যে এতিয়ালৈকে 31 জন মানুহক হত্যা কৰিছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে আৰু বাকী 80 জন মানুহক এতিয়ালৈকে গুলিয়াইছে। গতিকে হিমন্ত বিশ্ব শৰ্মাৰ নাম এই ইতিহাসত এজন মানুহ হত্যাকাৰী ৰূপে, মানুহ হত্যাকাৰী মুখ্যমন্ত্ৰী ৰূপে চিহ্নিত হৈ থাকিব। তেওঁ অবৈধভাৱে এনকাউণ্টাৰ কৰি মানুহ হত্যা কৰিছে। কালিৰ এই ঘটনাটো যেতিয়া চৰকাৰী প্ৰতিবেদনত যেতিয়া প্ৰমাণ হ'ল যে কীৰ্তি কমল বৰাক সঁচাকৈ অবৈধভাৱে গুলিওৱা হৈছিলে, অন্যায়ভাৱে গুলিওৱা হৈছিলে, তাৰ পাছত মই ভাবোঁ যে মুখ্যমন্ত্ৰীয়ে সমগ্ৰ অসমবাসীৰ ওচৰত ক্ষমা খুজি পেলাই আৰু মুখ্যমন্ত্ৰীয়ে অনতিবিলম্বে নগাঁৱৰ SP জনক নিলম্বিত কৰিব লাগে আৰু যিজনে গুলিয়াইছিলে সেই মানুহজনক গ্ৰেপ্তাৰ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। এতিয়া কেৱল বনিয়া নামৰ মানুহজনক কেৱল নিলম্বিত কৰা হৈছে, তেওঁক গ্ৰেপ্তাৰ কৰিব লাগে আৰু SP জনক তেওঁক নিলম্বিত কৰিব লাগে। আনহাতে SP জনে এতিয়া ৰাজহুৱাকৈ ক্ষমা খুজিব লাগে কাৰণ তেওঁ মিছা কথা কৈছে। তেওঁ ড্ৰাগছ সৰবৰাহকাৰী বুলি কৈছিলে কীৰ্তি কমল বৰাক, এতিয়া এই প্ৰতিবেদনত প্ৰকাশ পালে যে সেইবিলাক মিছা। গতিকে এই মুহূৰ্তত মই ভাবোঁ যে ইমিডিয়েটলি SP মিশ্ৰৰ ওপৰত ব্যৱস্থা ল'ব লাগে আৰু SP মিশ্ৰই ৰাজহুৱাকৈ ক্ষমা বিচাৰিব লাগে আৰু একে সময়তে যিজনে গুলিয়াইছিলে, যিসকলে গুলিয়াইছিলে, তেওঁলোকক গ্ৰেপ্তাৰ কৰাৰ ব্যৱস্থা ল'ব লাগে। কীৰ্তি কমল বৰাৰ আজি এনকাউণ্টাৰ, অবৈধ এনকাউণ্টাৰ সেইটো প্ৰমাণিত হ'ল। গতিকে হিমন্ত বিশ্ব শৰ্মাই যে অসমৰ মানুহক গুলিয়াইছে, অসমৰ মানুহক যে অবৈধ এনকাউণ্টাৰ কৰিছে, এই কথাটো এই কথাতে প্ৰমাণ কৰিলে যে এতিয়ালৈকে 31 জন মানুহক হত্যা কৰিছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে আৰু বাকী 80 জন মানুহক এতিয়ালৈকে গুলিয়াইছে। গতিকে হিমন্ত বিশ্ব শৰ্মাৰ নাম এই ইতিহাসত এজন মানুহ হত্যাকাৰী ৰূপে, মানুহ হত্যাকাৰী মুখ্যমন্ত্ৰী ৰূপে চিহ্নিত হৈ থাকিব। তেওঁ অবৈধভাৱে এনকাউণ্টাৰ কৰি মানুহ হত্যা কৰিছে। কালিৰ এই ঘটনাটো যেতিয়া চৰকাৰী প্ৰতিবেদনত যেতিয়া প্ৰমাণ হ'ল যে কীৰ্তি কমল বৰাক সঁচাকৈ অবৈধভাৱে গুলিওৱা হৈছিলে, অন্যায়ভাৱে গুলিওৱা হৈছিলে, তাৰ পাছত মই ভাবোঁ যে মুখ্যমন্ত্ৰীয়ে সমগ্ৰ অসমবাসীৰ ওচৰত ক্ষমা খুজি পেলাই আৰু মুখ্যমন্ত্ৰীয়ে অনতিবিলম্বে নগাঁৱৰ SP জনক নিলম্বিত কৰিব লাগে আৰু যিজনে গুলিয়াইছিলে সেই মানুহজনক গ্ৰেপ্তাৰ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। এতিয়া কেৱল বনিয়া নামৰ মানুহজনক কেৱল নিলম্বিত কৰা হৈছে, তেওঁক গ্ৰেপ্তাৰ কৰিব লাগে আৰু SP জনক তেওঁক নিলম্বিত কৰিব লাগে। আনহাতে SP জনে এতিয়া ৰাজহুৱাকৈ ক্ষমা খুজিব লাগে কাৰণ তেওঁ মিছা কথা কৈছে। তেওঁ ড্ৰাগছ সৰবৰাহকাৰী বুলি কৈছিলে কীৰ্তি কমল বৰাক, এতিয়া এই প্ৰতিবেদনত প্ৰকাশ পালে যে সেইবিলাক মিছা। গতিকে এই মুহূৰ্তত মই ভাবোঁ যে ইমিডিয়েটলি SP মিশ্ৰৰ ওপৰত ব্যৱস্থা ল'ব লাগে আৰু SP মিশ্ৰই ৰাজহুৱাকৈ ক্ষমা বিচাৰিব লাগে আৰু একে সময়তে যিজনে গুলিয়াইছিলে, যিসকলে গুলিয়াইছিলে, তেওঁলোকক গ্ৰেপ্তাৰ কৰাৰ ব্যৱস্থা ল'ব লাগে।